পানি ইয়াত কেবল পানীয়ে হৈ থাকে বাৰিষা খৰালি বুলি একো নাই কেবল পানী আৰু পানী কোনোবাই যদি মাটিত ভৰি দি বাইকেৰে পাৰ হৈছে কোনোৱে আকৌ পথৰ মাজতে ৰৈ গৈছে পথ নহয় যেন এখন নৈহে এয়া কামাখ্যা যোগীঘোপাৰ ৰেলপথৰ সুৰংগ পথ এককাল পানী ভাঙি বিদ্যালয়লৈ হাতত হাত ধৰি যাত্ৰা কৰিছে ছাত্ৰ ছাত্ৰীসকলেও ভাল কৰি দিব লাগে পানীটো ভাল কৰি দিব লাগে ৰেল বিভাগে এনেকে আহিব লাগে থাকে উত্তৰ পূব সীমান্ত ৰেলৱে ৰঙিয়া সংমণ্ডলৰ কামাখ্যা যোগীঘোপা পথত এতিয়া হাহাকাৰ পৰিস্থিতি কামাখ্যা যোগীঘোপা পথৰ বকুৰ শালবাৰী ৰেল আলিৰ সুৰংগ পথৰ ৰাইজৰ এয়া জমৰ যাতনা যাতায়াতৰ নামত কণ কণ ছাত্ৰ ছাত্ৰীয়ে এককাল পানী ভাঙি বিপদ সংকুলভাৱে বিদ্যালয়লৈ অহা যোৱা কৰিছে ৰোগী প্ৰসূতি কৰ্মচাৰী গঞা ৰাইজৰো বিপদ সংকুল যাত্ৰা দুৰ্ঘটনাত পতিত হৈছে দুচকীয়া চাৰিচকীয়া বাহন সুৰংগ পথৰ পানীৰ মাজত আবদ্ধ দুচকীয়া বাহন ল'ৰা ছোৱালী যায় কৰকাবাৰাক আমাৰ ইয়াত আহে সৰু সৰু ল'ৰা ছোৱালী আহে আহিলে এতিয়া চাচোন পানীৰ কাৰণে সিহঁতে ওপৰ দি যায় কিবা এটা এক্সিডেণ্ট হ'লে সিহঁতে ৰিক্স ল'বনে মুঠতে সিহঁতেতো ৰিক্স নলয় না যাব কাৰ আমাৰে যাব আমাৰ গৰীবত যাব চৰকাৰো নাযায় নহয় গৰীবৰ ল'ৰা ছোৱালীখিনি যাব সিহঁতে অলপ বিবেচনা কৰিব লাগে বকুৰ পৰা মণিমালা ডেকা ৰিপৰ্ট টাইমিং ভাল কৰি দিব লাগে পানীটো ভাল কৰি দিব লাগে ৰেল বিভাগে এনেকে আহিব লাগে থাকে ল'ৰা ছোৱালী যায় কৰকাবাৰাক আমাৰ ইয়াত আহে সৰু সৰু ল'ৰা ছোৱালী আহে আহিলে এতিয়া চাচোন পানীৰ কাৰণে সিহঁতে ওপৰ দি যায় কিবা এটা এক্সিডেণ্ট হ'লে সিহঁতে ৰিক্স ল'বনে মুঠতে সিহঁতেতো ৰিক্স নলয় না যাব কাৰ আমাৰে যাব আমাৰ গৰীবত যাব চৰকাৰো নাযায় নহয় গৰীবৰ ল'ৰা ছোৱালীখিনি যাব সিহঁতে অলপ বিবেচনা কৰিব লাগে